আসক্তি নাই কেবল এটাই অভিলাষ মোর মই ভগবন্ত লাগে আপনালোকৰ চৰণ সেৱা যদি কৰিব পাৰো সাধু দৰ্শনায় অতিথ পাপে ভূপিলাস সাধু যেন কুময়ংগাল বহ কাছই যেনেকৈ শত্ৰুক দেখা পালে হাত ভৰি নুকুৱাই সাধুৰ লগত সম্বন্ধ কৰিলে তাতে মোৰ চৰিত্ৰটো কেনেধৰণৰ হয় এইভাৱে আজি দ্বিতীয়বাৰ এইখন আসনত উপৱিষ্ট হলো কওঁতে মাতোতে বিভিন্ন প্ৰকাৰে ভুল ভ্ৰান্তি হয় মহন্ত যেন সমাসে ভূষণ মাকৰ লগত পুতেকে কাজিয়া লাগি বাহিৰলৈ গুচি যায় এবছৰ মূৰত মাকক মা শব্দটো ব্যৱহাৰ কৰিলে মাকে সকলো যন্ত্ৰণা পাহৰি যায় আমাকো আপোনালোকে আশীৰ্বাদ প্ৰদান কৰিব পুনৰবাৰ আপোনালোকৰ সংখ্যা কৰিবলৈ হেঁপাহ আছে ইমানতেই মোৰ অতি মৰমৰ আমাৰ লক্ষিতৰ নাটে বাঢ়িব মোৰ খুব মৰম আজি বহু বছৰ ধৰি তেখেতে মোৰ লগতেই ফুৰিছে আজি তেখেতৰ মুখেদি অকণমান আপোনালোকে ঈশ্বৰৰ কথা শুনক অগ্নিক মন্থন কৰাৰ ফল কি হ'ব তাৰ জ্বলন্ত প্ৰমাণ পাব